মোৰ আৰু এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বনাব লৈছোঁ ৰাজমা চিকেন। মই লৈ লৈছোঁ বনলেছ চিকেন, আপোনালোকে বন থকাও ইউজ কৰিব পাৰে। আৰু লগতে লৈছোঁ ৰাজমা, এইখিনি মোৰ ফ্ৰেছ ৰাজমা হয়, ইয়াত লোকেল বজাৰত পোৱা যায় শিলচৰত। আপোনালোকে ৰেগুলাৰ ৰাজমাও ল'ব পাৰে, নৰ্মেলি যোনটো আমাৰ দোকানত পোৱা যায়। আৰু লৈছোঁ ৰচুন, আদা, জলকীয়া, বিলাহী, পিঁয়াজ, ধনিয়া আৰু আলু। ফাৰ্ষ্ট মই এতিয়া ৰচুন, আদা আৰু ধনিয়াৰ এটা পেষ্ট বনাই ল'ম। এয়া মই পেষ্ট বনাই ল'লোঁ ৰচুন, আদা, ধনিয়াৰ। আৰু এতিয়া মই ৰাজমাখিনি খোলাকৈ বইল কৰি ল'ম পানীত। যেতিয়ালৈকে ৰাজমাটো সিজি নাযায়, ৰাজমাখিনি ধুনীয়াকৈ সিজাই ল'ম। কিন্তু অভাৰ কুকো নকৰোঁ মই, বাছ সিজিলেই হ'ল। আৰু যিহেতু কেঁচা হয়, সেইকাৰণে বেছি টাইম নালাগে বইল হ'বলৈ। আৰু এয়া মই কেৰাহীত এতিয়া তেল গৰম কৰি লৈছোঁ। মিঠাতেল লৈছোঁ 3 চামুচ, ডাঙৰ চামুচেৰে 3 চামুচ। আৰু পিঁয়াজ, তেজপাত এইখিনি ফ্ৰাই কৰি ল'ম মই ফাৰ্ষ্টত ভালদৰে। নৰ্মেলি যেনেকৈ মাংস বনাওঁ, জাষ্ট ফাৰ্ষ্ট ষ্টেপকেইটা তেনেকৈ কৰি গ'লেই হ'ল। পিঁয়াজখিনি ভালকৈ ফ্ৰাই হ'বলৈ দিম। দেখিছে মোৰ পিঁয়াজখিনি ফ্ৰাই হৈ গ'ল। এতিয়া মই পেষ্টখিনি দি দিম ৰচুন, আদা, ধনিয়াৰ। পেষ্টখিনি মই এতিয়া ভালকৈ ফ্ৰাই কৰি ল'ম, যেতিয়ালৈকে ৰচুন, আদাৰ কেঁচামিটো গুচি নাযায়। ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। এয়া অলপ দেৰি ফ্ৰাই কৰাৰ পিছত এইখিনি মই ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। আৰু ইয়াত মই এতিয়া চিকেনখিনি এড কৰিম। এতিয়া প্ৰয়োজন অনুসাৰে নিমখ দি লৈছোঁ। হালধি দিম এতিয়া। ইয়াত অলপ এতিয়া মই জালুক দিম। অলপ জিৰা ধনিয়া মিক্সাৰো দিম ইয়াত মই। আৰু ইয়াত অলপ দিম মই চিকেন মছলা, গৰম মছলাও এড কৰিছোঁ। এইখিনি মই এতিয়া আকৌ অলপ দেৰি কাৰণে ফ্ৰাই কৰি ল'ম। মাংসখিনি ভালকৈ লৰাই ল'ম আমি, লৰাই মেলি অলপ দেৰি ফ্ৰাই কৰি ল'ম খোলাকৈ। তাৰপিছত অকণমান দেৰিৰ কাৰণে মই ঢাকন দি সিজাই ল'ম। এয়া দেখিছে মাংসখিনি তেল এৰিব ধৰিলে। এতিয়া মই ইয়াত আলু এড কৰি দিম। আলু এড কৰাৰ পিছত মই ইয়াত বিলাহীখিনিও দি দিম। এতিয়া মই অলপ দেৰিৰ কাৰণে ঢাকন দি সিজাই ল'ম। মাংসখিনি আৰু আলুখিনি অলপ সিজাৰ পিছত মই বইল কৰি লোৱা ৰাজমাখিনি এড কৰি দিছোঁ।
ৰাজমা আৰু মাংসখিনি এতিয়া মই অলপ দেৰিৰ কাৰণে ফ্ৰাই কৰি ল'ম, নহ'লে খাই ভাল নালাগিব। চ' ৰাজমাখিনি দিয়াৰ পিছত অলপ দেৰি মাংসৰ তেলত ৰাজমাখিনি ফ্ৰাই হ'বলৈ দিম। চ' ভালকৈ ফ্ৰাই হোৱাৰ পিছত মই ইয়াত পানী এড কৰিম। এতিয়া অলপ দেৰিৰ কাৰণে ঢাকনো লগাই দিম। চ' এয়া দেখিছে মোৰ ৰাজমা আৰু আলু মাংস চব ফ্ৰাই হৈ গ'ল। এতিয়া মই ইয়াত গৰম পানী দিম। পানীটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি দিব। অলপ গ্ৰেভি টাইপ বিচাৰিলে তেনেকুৱা থ'ব, অলপ জুলীয়া টাইপ বিচাৰিলে পানী অলপ সৰহকৈ দিব। চ' মই আজি গ্ৰেভি টাইপ থ'ম। চ' সেইটো কাৰণে মই পানী বেছি এড নকৰোঁ, অলপে এড দিছোঁ। চ' মাংসখিনি মই এতিয়া ঢাকন দি সিজাই ল'ম। চ' 15 মিনিটছমান সিজোৱাৰ পিছত এয়া আমাৰ ৰাজমা চিকেন ৰেডি। চ' ব'লক তেতিয়াহ'লে আমি এতিয়া প্লেটিং কৰোঁ। ৰেচিপিটো চাই যদি ভাল পালে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে ছাইডতে থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে মই যেতিয়াই নতুন ভিডিঅ' আপলোড কৰোঁ আপোনালোকে ন'টিফাই হৈ যায়। থেংক ইউ ছ' মাছ।